ইতিমধ্যে আৰম্ভ হৈছে, পুৱাৰে পৰা আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ অৰ্থাৎ অন্তিমখন নিৰ্বাচনত। আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে গোৱালপাৰ পূব সমষ্টিৰ বিধায়ক এ কে ৰচিদ আলম, আৰু তেওঁ ইতিমধ্যে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে যি 137 নং পাহাচিংপাৰা প্ৰাথমিক বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত, আৰু তেওঁ মোৰ সৈতে উপস্থিত আছে। তেওঁৰ পৰা জানিব বিচাৰিম, আপোনাৰ ভোটদান সাব্যস্ত কৰিলে? নাই নাই, সাব্যস্ত কৰিলোঁ। কেনেকুৱা ফিলিংছ হৈছে আপোনাৰ? খুব ভাল লাগিছে। ৰাতিপুৱাৰ যিটো পৰিৱেশ দেখিয়ে ইতিমধ্যে যিকোনো যিখিনি ভোট লাগে ইতিমধ্যে কিজানি মোৰ পক্ষত পৰি গ'ল, আৰু বাকী এতিয়াৰ পৰা যিমান ভোট হ'ব সেই গোটেই ভোট প্লাছ হ'ব, মানে সেইখিনি ডিফাৰেঞ্চ হ'ব। আপোনাৰ মূল প্ৰতিদ্বন্দ্বী এবাৰ কোন হ'ব? প্ৰতিদ্বন্দ্বী নহয়, প্ৰতিদ্বন্দ্বী কেনেকৈ হ'ব? তেওঁ 30,000 খৰচ কৰিব নোৱাৰিব ভোট কৰোঁ, আৰু মই ভোট পাম মই 1,00,000ৰ ওপৰত, হে 1,30,000-40,000 ভোট পাম, গতিকে ডিফাৰেঞ্চ কেইজনে 1,00,000 হৈ যাব পাৰে। যিহেতু ৰাজ্য দলৰ প্ৰাৰ্থী এজন আছে, তেওঁক আপোনাৰ কাৰণে কিবা বিশেষ এই হ'ব? নাই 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 নাই, প্ৰথমতে ভাবিছিলোঁ যে ৰাজ্যৰ দলটো অলপ আমাৰ ভোট কাটিব, কিন্তু ৰাজ্যৰ দলৰ ৰাইজে বুজি পাল যে এইটো বিজেপিৰ এজেণ্ট, আমাৰ ভোট কাটিবৰ কাৰণে এইটো ই ক'লে। তেওঁলোকৰ বিষয়বৰ্গীয়াও লাষ্টত বুজি পাল, বিশ্বাস কৰিব কালি ৰাতিও গোটেই তেওঁলোকৰ ৰাইজৰ যিবিলাক উচ্চ খবৰ যিবিলাক বিষয়া গোটেই ৰাতি মোক 12টাৰ পিছত লগ কৰিছে। তেওঁলোকে সিদ্ধান্ত লৈছে যে আমি ৰাইজৰ দলৰ লগত নাই, অখিল গগৈ ডাঙৰীয়াই বিজেপিক সহায় কৰাৰ কাৰণে এই দলটো গঠন কৰিছে। তেওঁলোকৰ বিষয়বীয়াসকল কালি মোক কৈছে, গতিকে তেওঁলোকে কৈ দিছে ইতিমধ্যে যে আমি ভোট চব কংগ্ৰেছত দিব লাগিব আৰু মহাজোঁটৰ চৰকাৰ আনিব লাগিব। আজি যিহেতু অন্তিম পৰ্যায়ৰ নিৰ্বাচন, 40টা সমষ্টিত নিৰ্বাচন হৈ আছে, ইয়াৰ ভিতৰত কিমানখন আসন আপোনালোকে পাব বুলি আশা কৰিছে? আমি 40টাই আশা কৰিছোঁ, যিটো সঁচা কথা, কিন্তু জালুকবাৰীটো অলপ ইফাল সিফাল হ'ব, যিটো মই আৰু ইফাল সিফাল কৰি তাৰ লাভ নাই, যিটো সঁচা কথা। জালুকবাৰীটোৰ বাহিৰে এটা চিটো আৰু তেওঁলোকে জিকিব নোৱাৰে, আমি গোটেই জিকিম। ভাল লাগিছে, হয় নিশ্চয়কৈ ক'ব লাগিব। ইতিমধ্যে গোৱালপাৰ পূব সমষ্টিৰ বিধায়ক এ কে ৰচিদ আলমে ই কৈছে যে যাৰ বিজয় নিশ্চিত, আৰু যি তৃতীয় পৰ্যায়ৰ অন্তিমখন নিৰ্বাচন, এই অন্তিমখন নিৰ্বাচনৰ 12খন জিলাৰ যি 40টা সমষ্টিত নিৰ্বাচন হৈ আছে, এই 40টা সমষ্টিয়ে কংগ্ৰেছৰ দখলত থাকিব বুলি কৈছে। আৰু